Hello guys, পূজা আৰু মই গৈ আছো Samelangso waterfall. এই waterfallটো কিছুমানে কাৰ্বি আংলঙত আছে বুলিও কয় আৰু কিছুমানে কয়লামাটিত আছে বুলিও কয়। আমি যেহেতু গোলাঘাটৰ ফালৰ পৰা আহিছো, নাম্বৰ হাবি পাৰ হৈ চিলনীজান আৰু চিলনীজানৰ পৰা সোঁফালৰ ৰাস্তাটোত সোমাই যাব লাগিব। Samelangso waterfall যোৱাৰ আগত আমি ভাবিলো আৰু এটা জেগাত সোমাই যাওঁ। এই জেগাডোখৰ আৰু waterfallটোৰ মাজৰ দূৰত্ব কমেও 5-6 কিলোমিটাৰ হ'ব। এই জেগাটোলৈ মই আগতে এবাৰ আহিছো বাৰু কলেজৰ ফালৰ পৰা, কিন্তু পূজা প্ৰথমবাৰৰ কাৰণে আহিছে। প্ৰথমবাৰ আহিও ইয়াত বহুত ভাল লাগিছিল আৰু এতিয়াও আহি বহুত ভাল লাগিছে। এনেকুৱা জেগাবোৰত 10 বাৰ আহিলেও আমনি নালাগে নহয় জানো। ইয়াত পিকনিক খাব পৰা জেগাও আছে। পূজায়ে হেনো ৰীল বনায়, কাপোৰ কানি সব লৈ আহিছে দেই তাই। তাইক কেমেৰামেন বনি মোৰ ভাগৰ লাগি গৈছেগে। ফটো মাৰি আমি তাৰ পৰা ওলাই গুচি আহিলো আৰু আমি যাবলৈ ললো ৱাটাৰফল চাবলৈ। ইয়াৰ ৰাস্তাবোৰো চাওকচোন ইমান ধুনীয়া, বাহিৰৰ দেশৰ ৰাস্তাবোৰৰ নিচিনা নালাগেনে বাৰু? আমি গৈ আছো সেই পাহাৰখনলৈ। গৈ আমি পালোগে কেঁচা ৰাস্তাটো বহুত বেয়া, কিন্তু তথাপিও মই স্কুটি লৈ গুচি গৈছো। কমেও 2 কিলোমিটাৰ আমি কেঁচা ৰাস্তাতে গৈ আছো আৰু আধা কিলোমিটাৰ মান যাব লাগিব আমি খোজকাঢ়ি, কিয়নো ৰাস্তাটো বহুত সৰু হয়। মানে স্কুটি বাইক মানে চাইকেল নিবলৈও তাত মানে অলপমান অসুবিধা হৈ যাব আৰু মাজে মাজে হিল পাৰ হৈ যাব লাগে, সেইকাৰণে অলপ অসুবিধা হয়। আৰু অৱশেষত আমি পালোহি Samelangso waterfall। খোজকাঢ়ি ইমানেই ভাগৰ লাগি গ'ল, পূজা আৰু মই দুজনী ফুপাই গৈছোগে। মানৱ সৃষ্ট সামগ্ৰীবোৰতকৈ প্ৰাকৃতিক যিবোৰ থাকে সেইবোৰ মোৰ বেছি ভাল লাগে আৰু আমি খাবলৈও কিবা কিবি কিনি লৈ আহিছিলো। আমি যাওঁতে ইয়াত মানুহৰ পৰিমাণটো খুব কমেই আছিল। মই কৈছো অকমান ওচৰলৈ যাওঁ, পানীখিনি চুই আহোঁ, কিন্তু পূজাই মোক ওচৰলৈ যাবলৈকে নিদিলে, ইমান মোৰ ভয় তাইৰ। দুইজনীয়ে আমি ফটো মাৰি ল'লোঁ, ভিডিঅ' মই বনাই ল'লোঁ আৰু তাইকো ভিডিঅ' বনাই দিলোঁ। যিহেতু গধূলি হৈ আহিছিলে সেইকাৰণে আমি তাত বেছি দেৰি নকৰিলোঁ। তাৰপাছত আমি ঘৰলৈ বুলি উভতি গুচি আহিলোঁ আৰু আজিৰ ভ্লগটো ইয়াতে সামৰণি কৰিছোঁ। বাই বাই।